এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু শাখা। এতিয়া আগবঢ়াইছো আমাৰ যুৱবাণীৰ পৰা। আধুনিক অসমীয়া কবিতাৰ যাদুকৰ গীতিকাৰ সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্য, আমাৰ সকলোৰে আদৰৰ শ্ৰদ্ধাৰ হীৰুদা। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ আৰম্ভণিতে আজি আপোনালোকলৈ আগবঢ়াইছো নতুন প্ৰজন্মৰ কণ্ঠশিল্পীসকলে গোৱা হীৰুদাৰ কেইটিমান গীত। আৰম্ভণিতে এয়া নলবাৰীৰ অময়াপুৰৰ চয়নিকা বৈশ্য। তোমার কথা ভাবিলে
নমস্কাৰ, মোৰ নাম অনিশ মহন্ত, মোৰ ঘৰ শিৱসাগৰত। আজি মই হীৰেণ ভট্টাচাৰ্যদেৱৰ গীত এটি আপোনালোকক শুনাবলৈ লৈছোঁ। গানটোৰ সুৰ মই নিজেই কৰিছোঁ। এতিয়া আবেলি। নমস্কাৰ, মই আমৃণা জেৰিয়ানা আকাশবাণী গুৱাহাটীৰ সমূহ শ্ৰোতালৈ প্ৰণাম জনাইছোঁ। সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱক সশ্ৰদ্ধে সোঁৱৰি তেখেতৰে এটি গীত আপোনালোকৰ আগত পৰিৱেশন কৰিবলৈ ওলাইছোঁ। গীতটিৰ সুৰকাৰ শ্ৰীযুত পৱন গগৈদেৱ। মধুৰ মৃদং বজালি ও মোরো বুঝ মন, বুকু উদং করি দিলি জীবন বেহুয়া ধন। মধুর মৃদং বজালি ও মোরো বুঝ মন, বুকু উদং করি দিলি জীবন বেহুয়া ধন। ভঙা বিন্তুর বান্ধিলি হানি সুরর রহ
ভঙা বিন্তুর বান্ধিলি খানি সুরর রহন ও মোর বান্ধন সিগা মন তোর ভগা দেউকার হুর কি যে বিতপন তোর ভগা দেউকার হুর কি যে বিতপন মধুর মৃদং বজালি ও মোর বুঝ মন বুকু উদং করি দিলি জীবন বেহুয়া ধন তালে তালে কর তালি কপে নুপুর সরণ তালে তালে কর তালি কপে নুপুর সরণ জানু মন কত পালি হুরারি নিমন্ত্রণ জানু মন কত পালি হুরারি নিমন্ত্রণ জানু জানু মন ই যে তোর অভিনব তীর্থ পর্যটন জানু জানু মন ই যে তোর অভিনব তীর্থ পর্যটন মধুর মৃদং বজালি ও মোর বুঝ মন বুকু উদং করি দিলি জীবন বেহুয়া ধন ভগা বিন্তুর বান্ধিলি হানি সুরর রহন ভঙা বিন্তুর বান্ধিলি হানি সুরর রহন ও মোর বান্ধন সিগা মন তোর ভগা দেউকার হুর কি যে বিতপন তোর ভগা দেউকার হুর কি যে বিতপন তোর ভগা দেউকার হুর কি যে বিতপন। আকাশবাণীর শ্রোতাসকলক নমস্কার জানাইছো, মই জ্যোতিপল। হীরেণ ভট্টাচার্যদেবৰ স্মৃতিত জুবিন দাই এটি খুব ধুনীয়া গীত সাজি উলিয়াইছিল আৰু আজি মই সেই গীতটি অকণমান গাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব। সি দিয়া মরুভূৰ মাজত বকুলৰ সুবাস দিয়া সাগৰৰে মাজত পদুম হব দিয়া
অশ্রুত অশ্রু দিলা এতিয়া হৃদয় তোমারে খিরিকি মেলিলে পদুলিলে সালে নিথর হই বহিরয় তোমারে আকা দেখর বাবে আকো এবারা দেখ দিয়া শ্রেণী মরা বাগিচার চিঠির খবর দিয়া ধরি পরা সুরুজ পুনর জগাই দিয়া কবিতার পৃথিবীর উন্মাদ হব দিয়া মানুহর পৃথিবীর হৈশর পথার দিয়া সুগন্ধি পখিলার রঙ্গুর হিসি দিয়া জ্যোতিপলৰ কণ্ঠত শুনো আহক হীৰেণ ভট্টাচাৰ্যৰ আৰু এটি গীত। এই গীতটিত কণ্ঠ নিগৰাইছিল জুবিন গাৰ্গে। গানে কি আনে সুৰৰ সোপানে সোপানে গানে কিহানে দাৰৰ কানে কানে ৰান্ধিলো হিতানে হিতানে সুৰৰ সোপানে সোপানে আকাশৰ ধৌ তোলা জোনাকৰ বানে পথাৰৰ সুৰ মেলা কুমলীয়া ধানে জানো জানে জানো জানে গানে কি আনে কি খানে সুৰৰ সোপানে সোপানে গানে শাওনৰ আকাশৰ দৰে কান্দে গানে ৰূপহী বিজুলী চমকেৰে হাঁহে গানে শাওনৰ আকাশৰ দৰে কান্দে গানে ৰূপহী বিজুলী চমকেৰে হাঁহে গানে কি আনে কি খানে সুৰৰ সোপানে সোপানে সুৰৰ সোপানে সোপানে আকাশবাণী গুৱাহাটীৰ সমূহ শ্ৰোতালৈ মই নমস্কাৰ জনাইছোঁ। মই তুষাৰ ভূঞা আৰু মোৰ ঘৰ বৰপেটাত। সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ কবিতা আৰু কথাই মোক অতিকে আপ্লুত কৰে। তেখেতলৈ শ্ৰদ্ধা জনাই তেখেতে ৰচনা কৰা আৰু আমাৰ সকলোৰে মৰমৰ জুবিন গাৰ্গ দাদাই গোৱা এটি গীত হেৰুবাহী মই গাবলৈ চেষ্টা কৰিছোঁ। হেৰুবাহী তোক বৰ ভাল পাওঁ দেহি মোৰ বাহী
কোনো পূর্ণিমা রাতি তোর সুরর আসল ধরি বহু দূর যাও গুসি কোনো পূর্ণিমা রাতি নমস্কাৰ, মই বন্দিতা বৰুৱা। সৰুৰে পৰা মই হিৰুদাৰ গীত শুনি বহুত ভাল পাওঁ। হিৰুদাৰ এটি জনপ্ৰিয় গীত গাবলৈ মই প্ৰয়াস কৰিছোঁ। গীতটিৰ মূল কণ্ঠ শ্ৰেয়া ঘোষালজী আৰু সুৰ প্ৰসেনজিৎ লাহনদেৱৰ। লগতে গীতটি পুনৰ সংগীতেৰে সজাইছে মোৰ দেউতা অসীম বৰুৱাদেৱে। হিৰুদাৰ সেই বিখ্যাত গীতটি মোৰ কণ্ঠেৰে শুনকচোন। কোনে রুলে
আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ শেষত এবাৰ আগবঢ়াইছো যুৱক যুৱতীসকলৰ বাবে বৃত্তিমূলক দিহা পৰামৰ্শৰ এটি শিতান সোপান। সোপান শিতানটিৰ আঁত ধৰি এয়া ঋতুপৰ্ণা দত্ত। নমস্কাৰ সমূহ শ্ৰোতাকে, মই ঋতুপৰ্ণাই আজিৰ সোপান অনুষ্ঠানটিলৈ আদৰণি জনাইছো। প্ৰিয় শ্ৰোতা, সোপান অনুষ্ঠানটিত আমি সদায় বৃত্তি সম্পৰ্কে একোটা নতুন বিষয়ত আপোনালোকৰ আগত আলোচনা কৰোঁ আৰু আজি আমি সোপান অনুষ্ঠানটিত বৃত্তি হিচাপে বিষয় নিৰ্বাচন কৰি লৈছোঁ কোম্পানী ছেক্ৰেটাৰী। আৰু এই বিষয়ে আমাৰ সৈতে কথা পাতিবলৈ আজি আমাৰ মাজত উপস্থিত আছে নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন লিমিটেড চমুকৈ নেটফিৰ ডেপুটি জেনেৰেল মেনেজাৰ বিকাশ কুমাৰ আগৰৱালা। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। নমস্কাৰ, ধন্যবাদ। আজি আমাৰ অনুষ্ঠানত আন এগৰাকী সমল ব্যক্তি হিচাপে উপস্থিত আছে আসাম পেট্ৰকেমিকেলছ লিমিটেড গুৱাহাটীৰ কোম্পানী ছেক্ৰেটাৰী উত্তম বাইলু। নমস্কাৰ। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। ধন্যবাদ। আমি আজি আলোচনাৰ বাবে বাছি লৈছোঁ বৃত্তি হিচাপে কোম্পানী ছেক্ৰেটাৰী। প্ৰথমেই জানিব বিচাৰিছোঁ ICSI অৰ্থাৎ দ্য ইনষ্টিটিউট অৱ কোম্পানী ছেক্ৰেটাৰীজ অৱ ইণ্ডিয়া, এই বিষয়ে কিছু কথা। ইনষ্টিটিউট অফ কোম্পানী ছেক্ৰেটাৰীজ অফ ইণ্ডিয়া চমুকৈ ICSI, ইট ইজ একচুৱেলি এটা প্ৰফেচনেল বডি হয় আৰু এইটো এক্ট অফ পাৰ্লিয়ামেণ্ট দিহে এইটো ফৰ্ম হৈছিলে আণ্ডাৰ দি কোম্পানী ছেক্ৰেটাৰীজ এক্ট 1980। আৰু এইটো আমাৰ মিনিষ্ট্ৰি অফ কৰ্পৰেট এফেয়াৰ্ছ, যোনটো আমি চমুকৈ MCA বুলি কওঁ, MCA গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ অধীনত কাম কৰে। আৰু এইটো আছে, ইনষ্টিটিউটটো ছেটআপ হৈছে আমাৰ যিবিলাক কোম্পানী ছেক্ৰেটাৰীজ আছে তেওঁলোকক ডেভেলপ কৰা প্ৰফেচনেলি আৰু ৰেগুলেট কৰা, সিহঁতৰ প্ৰফেচনটো ৰেগুলেট কৰাৰ কাৰণে এই ছেটআপটো কৰা হৈছিলে। ইয়াৰ হেডকোৱাৰ্টাৰ আছে দিল্লীত, নিউ দিল্লীত আছে। আৰু অল ইণ্ডিয়াত আপোনাৰ 4টা ৰিজনেল কাউন্সিল আছে আৰু বহুতখিনি চেপ্টাৰ্ছ আছে উইথ ইন দ্য ৰিজনেল কাউন্সিলছ। আৰু এতিয়ালৈ অলমষ্ট মোৰ দেন 60,000 কোৱালিফাইড মেম্বাৰ্ছ আছে আমাৰ ইনষ্টিটিউটত আৰু মোৰ দেন 3 লাখ ষ্টুডেণ্টছ এতিয়া পঢ়ি আছে, কোম্পানী ছেক্ৰেটাৰী পাৰ্চিউ কৰি আছে। চ' ইনষ্টিটিউট অফ কোম্পানী ছেক্ৰেটাৰীজ অফ ইণ্ডিয়া ইজ এ ভেৰি ৰিনাউণ্ড আৰু মানে খুবেই মানে প্ৰফেচনেল এটা বডি আছে। এণ্ড এইটো মানে ইটছ এ কৰ্পৰেট গভৰ্ণেন্স, যোনটো কওঁ আমি কৰ্পৰেট গভৰ্ণেন্সক এইটো আপোনাৰ ফ'ল' কৰাৰ প্ৰচেষ্টাটো ৰাখে সদায়। হয়, আমি আচলতে এইখিনিতে দ্য ইনষ্টিটিউট অফ কোম্পানী ছেক্ৰেটাৰিয়েট অফ ইণ্ডিয়া এই বিষয়ে আগৰৱালা ছাৰে আমাৰ আগত কিছু কথা জনালে। এতিয়া উত্তম বাইলুং ছাৰৰ পৰা জানিব বিচাৰিম এই বিষয়ে কিছু কথা। হয়, ইনষ্টিটিউট অফ কোম্পানী ছেক্ৰেটাৰিজ ইণ্ডিয়া, যে বিকাশ ছাৰে ক'লে, আমাৰ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এখন মেম্বাৰ্ছবিলাকৰ, আমাৰ যিবিলাক মেম্বাৰ্ছ আছে প্ৰায় 60,000 প্লাছ মেম্বাৰ্ছ আমাৰ যি আছে, তেওঁলোকৰ এখন বডি আছে চেণ্ট্ৰেল কাউন্সিল বুলি কয়। তেওঁলোকে ডে টু ডে এফেয়াৰ্ছবিলাক তেওঁলোকে মেনেজ কৰে। হয়, আমি দুয়োগৰাকী সমল ব্যক্তিৰ পৰাই দ্য ইনষ্টিটিউট অফ কোম্পানী ছেক্ৰেটাৰিজ অফ ইণ্ডিয়া এই বিষয়ে এটা আভাস পালোঁ। আৰু এতিয়া মই জানিব বিচাৰিম যে জাতিটো গঢ়াৰ ক্ষেত্ৰত এই প্ৰতিষ্ঠানটোৰ ভূমিকা কেনেধৰণৰ হয়। মই জাতিতকৈ মই যদি কওঁ নেশ্যন বিল্ডিং, যিটো কওঁ মানে দেশ গঠনত আমাৰ মানে এই সংগঠনটোৱে বা প্ৰতিষ্ঠানটোৱে কেনেধৰণে আমাক সহায় কৰি নিছে। এতিয়া কি হৈছে, আমি এখন দেশ আগবঢ়াই নিব লাগিব, জাতিটো বা সমাজখন আগবঢ়াই নিবৰ কাৰণে আমি সদায় বিজনেছ, ব্যৱসায় বাণিজ্য আমি কৰি যাব লাগিব। চ' সেই ব্যৱসায় বাণিজ্য আমি কেনেকৈ কৰোঁ, কৰ্পৰেট ফৰ্ম অফ বিজনেছটো কয় যে দ্য বেষ্ট ফৰ্ম অফ বিজনেছ ইন এনি কাণ্ট্ৰি। লাইক আমাৰ ইয়াতো বিভিন্ন বহুত কৰ্পৰেট গঠন হৈছে, তাতে কোম্পেনীবিলাক চলাবৰ কাৰণে কিছুমান ব্যক্তিগত প্ৰফেচনেলি মানুহ কিছুমান লাগে, প্ৰয়োজন হয়। চ' সেইবিলাকক এতিয়া কোম্পানী ছেক্ৰেটাৰী ইনষ্টিটিউটে আমাৰ যিবিলাক মেম্বাৰ্ছ আছে, মেম্বাৰ্ছে যথেষ্ট অৰিহণা যোগায় কেনেকৈ কোম্পানী মানে বিজনেছ কেনেকৈ কৰিব লাগিব, এথিকেলি কেনেকৈ কৰিব লাগিব, কৰ্পৰেট গভৰ্ণেন্স কেনেকৈ কৰিব লাগিব। চ' এই ধৰণে যথেষ্ট ধৰণে আমি আমাৰ এই যিটো আমাৰ প্ৰফেশ্যন, যিটো পেচাগতভাৱে আমি তেওঁলোকক মানে এটা ব্যৱসায় আগবঢ়াই নিবৰ কাৰণে আমি এটা যিটো ইক'চিষ্টেম এটা সৃষ্টি কৰি দিওঁ। আৰু এটা কোৱা হৈছে যে আমাৰ ইয়াতে ভালকৈ যদি গভৰ্ণেন্স ছিষ্টেমটো হয় তেতিয়াহে বাহিৰৰ নিৱেশকাৰী বিনিয়োগকাৰী আহিব বা ইয়াতে নতুন নতুন কোম্পানী গঠন হ'ব, নতুন ব্যৱসায় বাণিজ্য হ'ব, দেশৰ GDP বাঢ়িব ইত্যাদি ইত্যাদি। এই ধৰণে আমি আমাৰ এই অনুষ্ঠানটোৱে আমাৰ দেশ গঠনৰ, জাতি গঠনৰ ক্ষেত্ৰত যথেষ্টখিনি অৰিহণা যোগাই আহিছে আজি চিন্স 1980 অৰ বিফৰ ডেট অলছো। হয়, এতিয়া জানিব বিচাৰিম কৰ্পৰেট জগতত তাত কোম্পানী ছেক্ৰেটাৰী এজনৰ ভূমিকাৰ বিষয়ে। কোম্পানী ছেক্ৰেটাৰী যেতিয়া আৰম্ভ হৈছিলে
মেইনলি কোম্পানি সেক্রেটারি রোল আসে এজ আ কমপ্লায়েন্স অফিসার, এই সববিল কমপ্লায়েন্স যে কোম্পানিবিল ঠিকসে করে আছে। কিন্তু ধীরে আস্তে আস্তে এজ এভলিউশনটা হয়েছে, যে উত্তমজিয়ে কইছে ইভলিউশন হওয়ার পিছত লগে লগে বহু ধরনের কিছু নিয়ম আহিছে। নতুন কোম্পানিজ অ্যাক্ট যেটা আহিছে 2013, তাত ম্যান্ডেটরি করে দিয়েছে সব কোম্পানিবিল উইদিন আ সার্টেন লিমিট, বিয়ন্ড আ সার্টেন লিমিট তেওঁলোকক এটা কোম্পানি সেক্রেটারি এমপ্লয় করবই লাগবে। এই কোম্পানি সেক্রেটারির মানে কর্পোরেট গভর্নেন্সর যদি আমি কথা পাতিছো, এই আজ কি হয়েছিল, আগত কর্পোরেট গভর্নেন্স ওয়াজ নট দ্যাট মাচ ইন প্র্যাকটিস, মানে আপনার ইমান গুরুত্ব দিয়া নাছিলে আগত। কিন্তু কিছু স্ক্যামস হয়েছিল, তারপর গভর্নমেন্ট অফ ইন্ডিয়ায় এইটার উপর খুব বেশি গুরুত্ব দিছে। সো কর্পোরেট গভর্নেন্স আজিকালি ইট হ্যাজ বিকাম আ বাজওয়ার্ড, মানে আজি মেইন বস্তু হয়েছে কর্পোরেট গভর্নেন্স। অ্যান্ড কোম্পানি সেক্রেটারি যিজন আছে তেওঁৰ রোল বেসিকলি হয় যে কর্পোরেট গভর্নেন্স কোম্পানিবিল যাক আছে তেওঁলোকৰ যাক বিভিন্ন ধরনের স্টেক হোল্ডার্স থাকে, শেয়ার হোল্ডার থাকে, গভর্নমেন্ট আছে, কনজিউমার্স আছে, সো তেওঁলোক ইনফরমেশনটু কারেক্ট পাচন করা সেইটো দায়িত্ব এটা বহুত ডাঙৰ এটা দায়িত্ব আছে। তার বাহিরে আজি কোম্পানি সেক্রেটারি যাক হয় তেওঁলোকে ইদার কমার্স ব্যাকগ্রাউন্ডের পর বা ল ব্যাকগ্রাউন্ডের পর বা সায়েন্স ব্যাকগ্রাউন্ডের পর, সো সেইটো তার লগতে তেওঁলোকে কোম্পানিবিলাকক সহায় করে বা যখন চেয়ারম্যান বা ম্যানেজিং ডাইরেক্টর আছে সিহতক সহায় করে এইবিলাকর উপরতো। সাপোজ লয়ার আছে, সো ল তেওঁলোকে সেইটো গাইডেন্স দিব পারে কোম্পানি যে হাউ টু গো অবাউট দ্য লজ। আর বেলেগ বেলেগ কমার্স আছে, তেওঁলোকে একাউন্টসও চাব পারে বা বেলেগ ধরনের আজি ফান্ডস ইমান বহু ধরনের কাম থাকে, ফান্ডস বেজ করবলগিয়া হয়, সো তেওঁলোকে সেইটো সহায় করে। অ্যান্ড প্লাস নতুন কোম্পানিজ অ্যাক্টত KMP বুলি কয়, মানে মুখ্য যাক মানে দে আর ফিউ পিপল তেওঁলোকে মুখ্য মানুষ মানে কোম্পানির KMP বুলি কয়, কি ম্যানেজেরিয়াল পার্সনেল। সো এই কি ম্যানেজেরিয়াল পার্সনত কোম্পানি সেক্রেটারিও আহে। সো তেওঁলোকৰ রোল নট অনলি ইন দ্য কোম্পানি, ফ্রম দি গভর্নমেন্ট সাইডও বহুত মানে গুরুত্বপূর্ণ আছে। হয়, আমি গম পালো এই বিষয়ে, আমাক আগরলা স্যারে জানালে। মই তাত অকমান যোগ করে দিও, তেখেতে যথেষ্টখিনি কাভার করলে, গোটেইখিনি কাভারে করলে। তাতে কোম্পানি সেক্রেটারিজন বোর্ড অফ ডাইরেক্টর্স, এখন এটা কোম্পানি চলাবর কারণে এখন বোর্ড গঠন করা হয়, বোর্ড অফ ডাইরেক্টর্স কয়। তাতে কিছু মানুষ থাকে, ম্যানেজিং ডাইরেক্টর থাকে, ডাইরেক্টর ফাইন্যান্স, দ্য আদার ইন্ডিপেন্ডেন্ট ডাইরেক্টর। তাতে কোম্পানি সেক্রেটারি ইজ এ পার্ট অফ দ্যাট বোর্ড, হি ইজ নট এ মেম্বার বাট হি ইজ এ পার্ট অফ দি বোর্ড। তোকে বিভিন্ন ধরনের যেটা বোর্ড মেম্বার আলোচনা করা হয় বোর্ড রুমত, এটা এই যে কমপ্লায়েন্স দিকটা হল বা গভর্নেন্স সাইডটা হল, এইটো গাইড করব কারণে অন দ্যাট বোর্ড মিটিংত তেখেত থাকে, কিবার যদি কাবার সুদিবলগা থাকে, কিবার এডভাইস করবলে হলে হলে মানে বোর্ডক এনেকে এডভাইস করা যায়। সো কোম্পানি সেক্রেটারি বৃত্তিটো এটা বহুত এটা খুব সম্মানজনক বৃত্তি আজির ডেটত। এজন কোম্পানি সেক্রেটারি আজির ডেটত যদি সোমায় কোনোবা এটা কোম্পানি জয়েন করে, ডে ওয়ানের পরাই বোর্ড অফ ডাইরেক্টরসের লগত তেখেতে বহি এটা প্রতিষ্ঠান, এটা কোম্পানির হাইয়েস্ট ডিসিশন মেকিং বডি যত তেখেতর যথেষ্ট অরিহণা যোগাই যায়। হয়, আসলে আমি বুঝিব পারিল যে এজন কোম্পানি সেক্রেটারি কোম্পানিটোর আসলে একটা মুখ্য ভূমিকা গ্রহণ করে কোম্পানিটোর ক্ষেত্র। আর কিছু কথা আছে ইয়াতে, যে আমি এমপ্লয়মেন্ট সাইডের কথা কই আছো, আমার একটা প্র্যাকটিসিং সাইডও আছে, হয় যেহেতু পেশাগতভাবে এটা পেশাদারী একটা আমার বৃত্তি। সো আমার কোম্পানি সেক্রেটারিবিলাকে প্র্যাকটিস আরম্ভ করবে, লাইক লয়ার, ডক্টর, তেওঁলোকে যেনেকে চেম্বার করে লয় নিজে নিজে বিভিন্ন ধরনের এডভাইস দিব কারণে কোম্পানিবিলাকক, বা কিছু সার্টিফিকেশনের বহুত ক্ষেত্র দরকার হয়, সেইখিনিকে করে যায়। আমার প্র্যাকটিসিং সাইডটো দিনে দিনে সময় পার হওয়ার লগে লগে গভর্নেন্স যেটা স্ট্রিক্ট হয়ে আহি আছে বা গভর্নমেন্টে যেটা গভর্নেন্সের কথা কই আছে, সো সেইটো কারণে কোম্পানি সেক্রেটারি প্র্যাকটিসিং কোম্পানি সেক্রেটারিবিলাকর ভূমিকাও যথেষ্ট প্রয়োজন এই ক্ষেত্রে। হয়, এতিয়া যদি মই জানিব বিচাৰো যে এজন কোম্পানি সেক্রেটারিৰ মাজত কেনে ধৰণৰ গুণ থকাটো আৱশ্যক? কোম্পানি সেক্রেটারিজন খুব এথিকেল হ'ব লাগিব তেখেত, মই আৰু এটা কম যে তেখেত অকণমান লিগেল গুণত থাকিব লাগিব, তেখেতৰ পজিটিভ এটিটিউড, পজিটিভ ফ্ৰেম অফ মাইণ্ডৰ হোৱাটো খুব প্ৰয়োজন। হয়, তেখেতৰ হি হেজ তেখেতৰ কিছুমান জ্ঞান থাকিব লাগিব অন দি ল ল বেছ, বেছিকেলি লিগেল চাইডটো তেওঁ জানিব লাগিব, সেইবিলাক গুণ তেখেতৰ লাগিব। আৰু মইতো
প্ৰত্যেকজনৰ ক্ষেত্ৰতে প্ৰত্যেক প্ৰফেশ্যনৰ ক্ষেত্ৰতে ধৈৰ্য একাগ্ৰতা আমাৰ সেইবিলাকতো আমাৰ খুব প্ৰয়োজন। কম্পানী ছেক্ৰেটাৰী আৰু ডাঙৰ গুণ থাকিবলৈ কনফিডেঞ্চটো তেওঁ গেইন কৰিবৰ কাৰণে তেওঁ কনফিডেঞ্চিয়েলিটি মেইনটেইন কৰিব লাগিব। তাৰমানে যিকোনো কথা আপুনি যিটো বৰ্ড ৰুমত সদায় এটা কনফিডেঞ্চিয়েলি কথাবিলাক ডিছকাশ্যন কৰা হয়। চ' আপুনি যেতিয়া বৰ্ড কম্পানী ছেক্ৰেটাৰী হিচাপে তাত আছে, মেনেজমেণ্টৰ পৰা মেনেজিং ডাইৰেক্টৰ বা ডাইৰেক্টৰ ফাইনেন্স বা যিখিনি হোল টাইম ডাইৰেক্টৰ আছে তাৰ লগত আপুনিও আছে, ইউ আৰ এ দ্য এমপ্লয়ী অফ দি কোম্পানী। চ' কিছুমান কথা আপুনি যাতে বাহিৰলৈ লৈ নাযায় যিটো কোম্পানীটো হাৰ্ম কৰিব পাৰে, বহুত কথাই সিদ্ধান্ত হয়, ডিচিশ্যন হয়, ডিচিশ্যনবিলাক লগে লগে দিব পৰা নাযায়। চ' এই যে কনফিডেঞ্চিয়েলিটি যিবিলাক মানে সেইবিলাক অলপ চিক্ৰেচিটো মেইনটেইন কৰিব লাগে। কোম্পানী ছেক্ৰেটেৰী শব্দটো চিক্ৰেটৰ পৰাই আৰম্ভ হৈছে বুলি কয় বহুতে, তো সেই চিক্ৰেচি এণ্ড কনফিডেঞ্চিয়েলিটি শ্বুড অলৱেজ মেইনটেইন। আগৰৱালা ছাৰ, আপোনাৰ পৰা জানিব বিচাৰিম এজন কোম্পানী ছেক্ৰেটেৰীৰ শিক্ষা লাভ কৰিবৰ বাবে সেই প্ৰাৰ্থীগৰাকী কেনে অৰ্হতাপূৰ্ণ হ'ব লাগিব, তেওঁ কি কোৱালিফিকেশ্যনছ থাকিব লাগিব? এইটোৰ কাৰণে আফটাৰ হায়াৰ ছেকেণ্ডেৰী আমাৰ এটা কোৰ্চ আছে CSEET বুলি, কোম্পানী ছেক্ৰেটাৰী এক্সিকিউটিভ এণ্ট্ৰেঞ্চ টেষ্ট, সেইটো পাছ কৰি দিলে তেওঁলোকে এই কোৰ্চত সোমাব পাৰিব। আৰু যদি কোনোবাই যদি গ্ৰেজুৱেশ্যনৰ পিছত যেতিয়া সোমায় দেন ডাইৰেক্টলি তেওঁলোকে যদি 50% মাৰ্কছ পায় তেওঁলোকে ডাইৰেক্টলি তেওঁলোকে এই CSEET দিবলগীয়া দৰকাৰ নাই, চিধা ষ্ট্ৰেট অৱে দে কেন এপিয়াৰ ফৰ দি এক্সিকিউটিভ প্ৰগ্ৰাম। চ' সেইটো কৰাৰ পিছত দেন দে হেভ টু গ' ফৰ দি প্ৰফেচনেল কোৰ্চ। হয় আগৰৱালা ছাৰ, আপুনি কৈছে যে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা পাছ কৰাৰ পিছত যদি কোনোবাই কোম্পানী ছেক্ৰেটেৰীৰ শিক্ষা লাভ কৰিবৰ কাৰণে ইচ্ছুক হয় তেতিয়া তেওঁলোকে CSEET কোম্পানী ছেক্ৰেটেৰীত এক্সিকিউটিভ এণ্ট্ৰেঞ্চ টেষ্ট দি পেলাই এই শিক্ষাৰ লাভৰ ক্ষেত্ৰত আগবাঢ়িব পাৰে। আৰু যদি তেওঁলোকে নিজৰ স্নাতক পাঠ্যক্ৰম শেষ কৰি পেলাই যদি তেওঁলোকে এই বিষয়ত অন্তৰ্ভুক্তি ল'ব বিচাৰে তেনে তেওঁলোকে 50% নম্বৰ লাভ কৰিলে ইয়াত অন্তৰ্ভুক্তি ল'ব পাৰিব। 50% যদি স্নাতক বৰ্ষত মানে স্নাতক পৰীক্ষাত 50% অধিক নম্বৰ পালেই তেওঁ পোনপটীয়াকৈ আমাৰ যিটো এক্সিকিউটিভ প্ৰগ্ৰামত তেওঁ অন্তৰ্ভুক্তি হ'ব পাৰে। তাৰ এক্সিকিউটিভ প্ৰগ্ৰাম পাছ কৰাৰ পাছতে তেওঁ প্ৰফেচনেললৈ যাব। চ' ইয়াতে বাণিজ্য হওক কলা হওক, কিন্তু এটা কথা ঠিক, ফাইন আৰ্টছক কিন্তু আমি এইটো নধৰোঁ। 50% যদি কোনোবা ফাইন আৰ্টছত পাই আহে তেতিয়াহ'লে তেওঁ CS এক্সাম মানে এডমিশ্যন ল'ব নোৱাৰিব, বাট বাকী অন্য তেনেকুৱা কথা নাই, ছায়েন্স আৰ্টস কমাৰ্চ যিয়ে হওক তেওঁলোকে আহিব পাৰিব। তেওঁলোকে আৰু আপোনালোকে ক'লেই যে প্ৰথমতে ইয়াত অন্তৰ্ভুক্তিৰ পিছত যেতিয়া ব্যক্তিগতভাৱে তেওঁলোকে কোম্পানী ছেক্ৰেটেৰীত সোমাব বিচাৰে তেতিয়া তেওঁলোকে কেনেকৈ নিজকে, মই তাতে কওঁ ইয়াতে যিটো কলেজ আমাৰ দুটা ভাগ আছে, ইয়াতে এটা আছে আপোনাৰ এক্সিকিউটিভ আৰু প্ৰফেচনেল। হয়, এক্সিকিউটিভ পাছ কৰিলে নহ'ব, অকল এক্সিকিউটিভ পাছ কৰিলে তেওঁ গৈ পিনি প্ৰফেচনেল পাছ কৰিব লাগিব। প্ৰফেচনেল পাছ কৰাৰ পাছত আমাৰ ইনষ্টিটিউটৰ মেম্বাৰশ্বিপ তেওঁ ল'ব লাগিব, যেনেকৈ মানে পাছ কৰাৰ লগে লগে এছ'চিয়েট মেম্বাৰ হয়, এছ'চিয়েট মেম্বাৰ হোৱাৰ পাছত তেওঁ মানে FCS যিটো ফেল' মেম্বাৰ বুলি কয় সেইটো ফেল' তেনে কথা নাই, বাট তেওঁ মেম্বাৰশ্বিপ ল'ব পাৰিব, তেতিয়াহে তেওঁ আমাৰ কোনো কোম্পানীত তেওঁ কোম্পানী ছেক্ৰেটেৰী হিচাপে যোগ দিব পাৰিব, চাকৰিত যোগ দিব পাৰিব। আৰু যদি প্ৰেক্টিচিং কৰে যদি প্ৰেক্টিচ কৰে তেতিয়াহ'লে তেওঁ এই মানে মেম্বাৰশ্বিপ মেম্বাৰ হ'বই লাগিব, তাৰ কাৰণে প্ৰফেচনটো পাছ কৰিব লাগিব। ট্ৰেইনিঙৰ পাৰ্ট এটাও আছে আমাৰ, ট্ৰেইনিং কি হয় আমাৰ এক্সিকিউটিভ পাছ কৰাৰ পাছতে তেখেতে 21 মান্থছৰ কাৰণে এটা ট্ৰেইনিং ল'ব লগা হয়, যিটো ট্ৰেইনিঙৰ পাছত ট্ৰেইনিংটো হয়তো কোনো কোম্পানীত ল'ব পাৰে নতুবা কোনো প্ৰেক্টিচিং কোম্পানী ছেক্ৰেটেৰী আণ্ডাৰত সেই 21 মাহৰ ট্ৰেইনিংটো ল'ব পাৰে, তাৰ পাছতহে তেওঁ এলিজিবল হয়, তেওঁ যোগ্যতা অৰ্জন কৰে আমাৰ মেম্বাৰশ্বিপ এনৰোলমেণ্টৰ কাৰণে। আপোনালোকে খুব সুন্দৰকৈ বুজাই দিছে যে কোনটো পৰীক্ষাৰ পিছত তেওঁলোকে কেনেকৈ সাজু হ'ব লাগিব, তাৰপিছত কেনেকুৱা কেনেকুৱা পৰ্যায়ক্ৰমে তেওঁলোকে আগবাঢ়িব পাৰিব, এই পাঠ্যক্ৰমটোৰ বাবে তেওঁলোকক কিমান সময়ৰ প্ৰয়োজন হয়? এইটো আপোনাৰ মিনিমাম 2 ইয়াৰ্ছ কোৰ্চ হয়, মানে এডমিট হোৱাৰ 1 বছৰ পিছত তেওঁলোকে এক্সিকিউটিভ প্ৰগ্ৰামৰ কাৰণে পৰীক্ষাটো দিব পাৰিব। হয়, এক্সিকিউটিভ প্ৰগ্ৰাম পাছ কৰাৰ 1 বছৰ পিছত তেওঁলোকে প্ৰফেচনেলটো দিব পাৰিব। আৰু যোনটো উত্তমজীয়ে ক'লে 21 মান্থছ ট্ৰেইনিং, সেইটো কম্পালচৰি আছে ইদাৰ ইন এ কোম্পানী নহ'লে কোনোবা প্ৰেক্টিচিং কোম্পানী ছেক্ৰেটেৰীৰ অধীনত কাম কৰিব লাগিব। তাৰপিছতো দে হেভ টু আণ্ডাৰগ' 15 ডেইজৰ এটা ট্ৰেইনিং প্ৰগ্ৰাম হয়,
সেইটো এটেণ্ড কৰিব লাগিব। তেওঁলোকে সেই 21 মাহৰ ট্ৰেইনিংটো কৰিব লাগিব। ইয়াতে কি হয়, আমাৰ ইনষ্টিটিউটৰ যেতিয়া এজন মানুহে এজন ষ্টুডেণ্টে যদি এনৰোল কৰে, তেখেতক প্ৰথম 5 বছৰৰ কাৰণে তেখেতক ৰেজিষ্ট্ৰেশ্যন কৰি দিয়ে। হয়, সেই 5 বছৰতে তেওঁ এই গোটেইখিনি কৰিব লাগিব। হয়, যদি নোৱাৰে, ইনকেছ কাৰোবাৰটো নোৱাৰিবও পাৰে, যিহেতু আমাৰ এইটো ডিষ্টেঞ্চ লাৰ্ণিং ছিষ্টেমত আছে। হয়, আমাৰ ক্লাছৰুম টিচিং তেনেকৈ বা ৰেগুলাৰ ক্লাছ তেনেকৈ ক'ৰবাত ক'ৰবাত হয়, বাট আদাৰৱাইজ ইন এইটো ডিষ্টেঞ্চ লাৰ্ণিং ছিষ্টেম মানে বেলেগ পঢ়া শুনাৰ লগত বা বেলেগ চাকৰিৰ লগতে তেওঁলোকে এইখিনি কৰি যাব পাৰে, চলাই যাব পাৰে। চ' 5 বছৰৰ কাৰণে কৰি দিয়ে, যদি 5 বছৰ তেওঁ কিবা কাৰণে কমপ্লিট নহ'লগৈ তেতিয়াহ'লে আকৌ এইটো এক্সটেনশ্যন কৰি ল'ব পাৰে, সেইটো পাৰি। চ' তাতে ইমান অসুবিধা নাই একো। মই এড কৰিব বিচাৰিছোঁ পঞ্জীৰ লগত, নতুন কোম্পানীজ এক্টত এটা নতুন এটা আৰম্ভ হৈছে NCLT, National Company Law Tribunal. So, যিবিলাক কোম্পানি যদি ডিফল্ট কৰে, কিবা পেমেণ্টত ডিফল্ট কৰে, ক্ৰেডিটৰ্ছ হওক বা বেংকত, চ' তেওঁলোকে এই NCLTক এপ্ৰ'চ কৰিব পাৰে ফৰ ৰেজলিউশ্যন, তেওঁলোকৰ প্ৰব্লেমটো চল্ভ কৰাৰ বিষয়ে তেওঁলোকে এই NCLTক এপ্ৰ'চ কৰে। চ' NCLTয়ে তেতিয়া কি কৰে, এজন ৰেজলিউশ্যন প্ৰফেচনেলক এপইণ্ট কৰে, RP বুলি কয়, ৰেজলিউশ্যন প্ৰফেচনেল। চ' এই ৰেজলিউশ্যন প্ৰফেচনেল এটা কোম্পানী ছেক্ৰেটৰীও হ'ব পাৰে, প্ৰেক্টিচিং কোম্পানী ছেক্ৰেটৰীও হ'ব পাৰে। চ' এইটো অহাৰ পিছত যথেষ্ট স্ক'প ওলাইছে আমাৰ NCLTত। আজি যিমান মানে ইণ্ডিয়াত ইমান কেচেছ হৈ আছে আৰু ইমান ৰেজলিউশ্যন হৈ আছে, তাত কোম্পানী ছেক্ৰেটৰীজে বহুত বেছি যোগদান দি আছে এইটো বিষয়ে। হয়, আমি গম পালোঁ যে কোম্পানী ছেক্ৰেটৰিয়েটৰ 2টা দিশ আছে। যদি কোম্পানী ছেক্ৰেটৰিয়েটত মানুহে শিক্ষা লাভ কৰোঁ বুলি ভাবে, তেনে তেওঁ 2টা ক্ষেত্ৰত যাব পাৰে। হয়, কোনোবা এটা কোম্পানীত কোম্পানী ছেক্ৰেটৰী হিচাপে যোগদান কৰি তেওঁ এজন কৰ্মচাৰী হিচাপে আগবাঢ়ি যাব পাৰে, নহ'লে যিটো আপোনালোকে কৈছে প্ৰেক্টিচিং চাই, যে নিজৰ এটা চেম্বাৰ তেওঁলোকে যদি খোলে আৰু তাত তেওঁলোকে বিভিন্ন ক্ষেত্ৰত মানুহক সহায় কৰি তেওঁলোকে সেইভাৱেও মানে উপাৰ্জন কৰিব পাৰে। এই ক্ষেত্ৰত অকণমান আৰু এটা যোগ কৰি দিওঁ, আজিৰ ডেটত আমাৰ কোম্পানী ছেক্ৰেটৰী কোনো আনএমপ্লয়েড হৈ থকা নাই। হয়, যিহেতু এইটো পেচাদাৰী এটা শিক্ষা ব্যৱস্থা, চ' ইয়াতে কোনোবাই কিবা নহয় কিবা এটা কৰি আছে, হি ইজ আৰ্নিং চামথিং এণ্ড হি নিজৰ ফেমিলিক চলাই আছে। ICSI এটা নিয়ম আছে, যদি আপুনি প্ৰেক্টিচ কৰিব যায় তেতিয়া চাৰ্টিফিকেট অফ প্ৰেক্টিচ আপুনি ICSI-ৰ পৰা এপ্লাই কৰি সেইটো চাৰ্টিফিকেট অফ প্ৰেক্টিচটো ল'ব লাগিব, তেতিয়াহে আপুনি নিজৰ প্ৰেক্টিচটো কৰিব পাৰিব। যদি আপুনি COP বুলি কওঁ আমি, COP যদি নলয় তেতিয়া আপুনি এমপ্লয়মেণ্টত আপুনি ইউ কেন গ' বা যদি কোনোবাই আগত প্ৰেক্টিচ কৰিছে তাৰপিছত এমপ্লয়মেণ্ট যাব বিচাৰিছে, তেওঁ এই COP-টো চাৰেণ্ডাৰ কৰি দিয়ে। হয়, নিশ্চয়, আপোনালোকে খুব সুন্দৰকৈ আচলতে দাঙি ধৰিলে আমাৰ আগত যে কেনেকৈ কোম্পানী ছেক্ৰেটৰিয়েটৰ পাঠ্যক্ৰমৰ জৰিয়তে নিজকে আগবঢ়াই নিব পাৰে, হয় এগৰাকী কৰ্মচাৰী হিচাপে, নহয় প্ৰেক্টিচিং ছাইডত গৈ পেলাই নিজৰ আত্মনিৰ্ভৰশীলভাৱে তেওঁ যদি আগবাঢ়িব বিচাৰে তেনেকৈ আগবাঢ়িব পাৰিব। হয়, ধন্যবাদ ছাৰ। আৰু আপোনালোকে আচলতে আৰু কিবা এড কৰিম নেকি কুৱেশ্যন, অকণমান কেনেকৈ জইন কৰিব, ক'ত কি আছে, এইখন অকণমান কৈ দিওঁ আপোনাৰ ষ্টুডেণ্টৰ কাৰণে সুবিধা হ'ব। অঁ, ঠিক আছে। আপোনালোকে কৈছে যে এটা পাঠ্যক্ৰম আছে, যি পাঠ্যক্ৰমৰ বিভিন্ন উপায়েৰে তেওঁলোকে পাঠ্যক্ৰমত অন্তৰ্ভুক্তি হ'ব পাৰে, জানিব বিচাৰিম। এই ক্ষেত্ৰত যিজন ইচ্ছুক শিক্ষাৰ্থী যোনে জইন কৰিব বিচাৰে, তেখেতৰ মই আটাইতকৈ উজু উপায়টো কৈছোঁ যে তেওঁ ইণ্টাৰনেটত গৈ পিনি www.icsi.edu তাতে ক্লিক কৰিলে তেওঁ গোটেই ইনফৰ্মেশ্যনখিনি তাতে পাই যাব। আৰু যিহেতু আমি প্ৰথমতে উল্লেখ কৰিছিলোঁ আমাৰ হেডকোৱাৰ্টাৰ দিল্লীত আছে, 4টা আমাৰ ৰিজনেল কাউঞ্চিল বা ৰিজনেল অফিচ আছে, ইয়াত আমাৰ চেপ্টাৰ অফিচ আছে। যদি আমাৰ অসমৰ যিখিনি ষ্টুডেণ্টছ আছে তেওঁলোকে আমাৰ গুৱাহাটীত এটা চেপ্টাৰ অফিচ আছে ইয়াতে, এইটো AIDC-ৰ ওচৰত নবীন নগৰত, চ' তাত আহি যোগাযোগ কৰিব পাৰে তেওঁলোকে। আৰু আমাৰ বা কোনোবা যদি কোম্পানী ছেক্ৰেটৰী তেওঁলোকে ব্যক্তিগতভাৱে চিনি পায়, তেওঁলোকৰ লগত যোগাযোগ কৰিলেও তেওঁলোকে দেখাই দিব যে কেনেকৈ আগবাঢ়ি যায়। আৰু মই এবাৰ কৈ গৈছিলোঁ যে এইটো ডিষ্টেঞ্চ লাৰ্ণিং ছিষ্টেমত আছে আমাৰ এইটোৱে কোৰ্চটো, কিন্তু কিছুমান আমাৰ চেণ্টাৰ আছে য'ত পাঠ্যক্ৰম মানে ক্লাছৰুম টিচিঙো হয়, তাৰ লগতে কিছুমান ৱেবিনাৰ হয়, কিছুমান বিভিন্ন ধৰণৰ যিখিনি ষ্টুডেণ্টক সহায় কৰিবৰ কাৰণে আমাৰ ইনষ্টিটিউট সদায় ৰেডি আছে। তেওঁলোকে নিৰ্দিষ্ট কিছুমান প্ৰগ্ৰাম এৰেঞ্জ কৰে, সেইবিলাক এটেণ্ড কৰিলেও তেওঁলোকে যথেষ্ট উপকৃত হ'ব পাৰে। চ' এইখিনি জইন কৰিবৰ কাৰণে www.icsi.edu ক্লিক কৰি
গোটেই ইনফৰ্মেশ্যনখিনি তেওঁলোকে পাব পাৰে। আমি গম পালোঁ কেনেকৈ কোম্পানী ছেক্ৰেটৰিয়েটৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্তিৰ বাবে সুবিধা লাভ কৰিব পাৰিব তেওঁলোকে। বিকাশ কুমাৰ আগৰৱালা ছাৰ আৰু উত্তম বাইলুং ছাৰ, আপোনালোকে ইমান সময়ে আমাক খুব সুন্দৰকৈ, যদি আমি কোম্পানী ছেক্ৰেটৰিয়েট হিচাপে আগবাঢ়িব বিচাৰোঁ এই বিষয়ে খুব সুন্দৰকৈ আমাক আপোনালোকে জনালে। ধন্যবাদ আমাৰ অনুষ্ঠানলৈ আহিলে। ধন্যবাদ এণ্ড উই আৰ প্ৰাউড টু বি আ কোম্পানী ছেক্ৰেটৰি। প্ৰিয় শ্ৰোতা, বিকাশ কুমাৰ আগৰৱালা আৰু উত্তম বাইলুঙৰ সৈতে মই ঋতুপৰ্ণা দত্তয়ে বিদায় লৈছোঁ। নমস্কাৰ। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। ঋতুপৰ্ণা দত্তৰ সহযোগত অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে ইন্দ্ৰজিৎ দাসে।